জনপ্রিয় যুব অভিনেতা কিশোর দাসৰ পিছতে ৰাজ্যত অনেক দুখজনক কথা। প্ৰয়োজন আপোনালোকৰ অলপ সহায়। দেশৰ বাবে কৰ্মত নিয়োজিত এজন চিআৰপিএফৰ জোৱান, নাম লোকেশ গৌতম ছেত্ৰী। উল্লেখযোগ্য যে তামোলপুৰৰ শশীপুৰৰ এইজন জোৱান 2001 চনৰ পৰা 129 বেটেলিয়ন আৰু চিআৰপিএফত কৰ্মৰত হৈ আছিল। জোৱানজনৰ যোৱা 2021 চনৰ মাৰ্চ মাহৰ পৰা 2টা কিডনী বিকল হৈ গুৱাহাটী চিআৰপিএফৰ কৰ্মপুঞ্জী চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। জোৱানজনৰ বয়স 42 বছৰ। কোনো হৃদয়বান ব্যক্তিয়ে যদি অলপ সহায় আগবঢ়াব বিচাৰে তেন্তে ইচ্ছুক নম্বৰক প্ৰেৰণ কৰিব পাৰে। একাউণ্ট নম্বৰ 200-41-20-7872, লগতে ফোন নম্বৰ 910-10-580-50 আৰু 8471-1963-515।